हेलो, वेलकम टू माय चैनल व्हिच इज स्वीटी नंदन जर्नी। आज अगेन मैं अदर भिडिओ लिने ऊर व्हिच इज बेबीर स्लीप टू कि इम्पर्टेन्ट है फॉर 3 to 6 मान्थसर बेबीर ऊपर। बिफोर ये भिडिओ स्टार्ट कर आगते मैं एक कथा कब विचार आपनलोर एक्चुअली भिडिओ लिंक आज मोर प्रीवियस भिडिओर जी मैं अलरेडी बनाई माने 0 to 3 मान्थसर बेबीर ऊपर। और आपनलोके भिडिओ चुवा ना इतने प्लीज फर्स्ट भिडिओ चाब तार पिछत आपनलोके भिडिओ चाब बिकज इट इज एक्चुअली रिलेशनशिप बिटवीन फर्स्ट 0 to 3 मान्थस एंड देन 3 to 6 मान्थस बेबीर लगत। तो यू एट मानने सीरीज है जी मानने अपना मानने फर्स्ट हेटू चाई किने देन यू अपनी चाले बेसि भल्के बस्तु तो बुझी पा द साइकिल जी क्या है साइकिल तो अपना बेसिकली भल्के बुझी पा। सो तारे आगते और एक कथा कब विचार आपल मोर भिडिओ भल पाए आपलोर जो एने भावे मोर भिडिओ बहुत इनफर्मेटिव आपनलोर कन्विन्स हम भिडिओ लाइक बटन प्रेस कर मोर इन्स्टाग्राम पेज आज व्हिच इज स्वीटी नंदन जर्नी प्लीज फॉलो करिबो आपनालोके डेली अपडेट्स मोर पाइ थाकिबो। आरो आपनालोके जदि इत्या लगे सब्सक्राइब करा नाय मोर चैनल टू प्लीज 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 सब्सक्राइब करिबो। सो लेट्स स्टार्ट द वीडियो। आज आमि जेतु कोलु 3 to 6 मान्थसर बेबी ऊपर। सो 3 to 6 मान्थसर बेबी मिनिमम 16 to 18 आवर्स टाइम खूब लागे। बेसिकली कि है एटू स्टेज बेबीजे कम माने अपनालोकर माइंड डेफिनेटली क्वेश्चन तो आहिबो कारण 0 to 3 मान्थस बेबी एटाय 19 to 20 आवर्स हो बिचारे एटू सडनली कमी गोल एटू क्वेश्चन मोर बा आमार तातु आहिसिले। बट इट इज लाइक बच्चा इतना अकमान अपना न्यू बर्नर पर अकमान इतना डांगर हो आहिसे। सो हेतु कारणे बेबी टू इतिया माने बेसी एक्टिव हो जाए बेबी टू आपनालके सगे कोनोबा जदि ए जर्नी टू क्रॉस करिसे अलरेडी तेनलोके भालके जानिबो बेबी माने पूरा एक्टिव हो जाए एटु टाइमत बेबी आपनाक साबो पारे बेबी आपनार वॉइस टू अपनी जे माटी आसे किबा कोइ किने हे वॉइस टू माने শুনিব পাৰে বেবিয়ে এইটো টাইমত বেবিৰ অকণমান গ্ৰোথটো বাঢ়ি যায় তাৰপিছত এক্টিভিটিজবোৰো তেনেকৈ বাঢ়ি যায়। তো বাচ্চাই বেছি খেলিব বিচাৰে এইটো টাইমত সেই হিচাপত খোৱাটোও বেছি বিচাৰে। সো অল দোজ থিংছ ইনক্লুডছ বেবি এটা মানে এতিয়া बहुत खि आपे चेन्जेस देखिए युत मानने कि है बहुत इनफेक्ट बहुत बच्चा मानने आमार मोर बेबी देवांश तो 4.5 मान्थस आई थिंक ही फ्लिप ओवरो करिसिले बेबीर नेक तो स्ट्रेट हो जाए यू टाइम। सो हेतु कारणे मानने बेबी मानने वांट्स टू बी वेरी एक्टिव यू टाइम। तो हेतु कारणे हिहते मानने टोपनी तो लेस डाउन हो जाए एंड अगेन हिंते जी एक्टिविटीज जी हाथ भरी मार्गन सीतर मासल्स डेवलप्ड हम मासल ग्रोथ हम। सो हेटर कारण आपनलोके बेबीटे एतिया अकमान कम समय हुआ करे जस्ट 2 hours तीन घंटा लेस हो जाए। सो मैं जी टाइमिंग कैसो 16 to 18 आवर्स यू मैं अपना दिन राति मिलाई किने कैसो। सो इट इज लाइक आपनलोके रुटीन तो आपनलोके टाइमिंग मिलाई लब बेबी एटा किमान घंटा मिनिमम दे हैव टू स्लीप 16 to 18 आवर्स भितर सीते शुब लगे। सो अपनी एकॉर्डिंगली हे टाइम तो मिलाई लब इट्स डे एंड नाइट एनीथिंग आपनलोके काउंट करि किने एखन चार्ट बनाबो चार्ट बनाई किने ताते लिखि किने थोइ दिबो। एटू टाइम बेबी बेसिकली डे टाइम बहुत सर नैप्स लय राति सीतर हवा टाइमिंग बाढ़ी जाए। सो बेसिकली कि है बेबिये एटू टाइम अपना डे टाइम मे बी 1 घंटा मे बी 1.5 आवर मैक्सिमम इट गोज टू 2 hours इमान समय शुब दिन टाइम जिमानक नैप लब सर नैपिंग टाइमिंग
কমি যায় আৰু ৰাতিৰ সিহঁতৰ খোৱা টাইমিংটো বাঢ়ি বাঢ়ি গৈ থাকে। আগেইন ইট ডিপেণ্ডছ ইন বিটুইন বেবীয়ে আপোনাৰ ফিড হয়তো বিচাৰিব পাৰে যিটো ইন জেনেৰেল সিহঁতে বিচাৰিছিলে, বাট য়েছ দ্য টাইমিং আগতে যেনেকৈ আপুনি 0 to 3 months বেবী এটাই দুঘণ্টাৰ পিছে পিছে ফিড দিবলগীয়া হৈছিলে, এতিয়া সেইটো নহয়। এতিয়া আপোনাৰ কি হ'ব, মেবি আপুনি যদি 12 বজাত দিছে দেন আনাদাৰ 3 বা 4 ঘণ্টা পিছত দিব লগা হ'ব পাৰে। এনেকুৱা চেঞ্জেছ আহে, বেবী টু বেবী ডিফাৰ কৰে। আগেইন এইটো তো আপোনালোকে সেইটো অকণমান বেবীটো কনচেনট্ৰেট কৰি কিনে চাব বা জানিবৰ চেষ্টা কৰিব বেবীটোৱে কি বিচাৰিছে, চ' একৰ্ডিংলি আপোনালোকে সেই চেঞ্জেছটো মিলাই কিনে গৈ থাকিব পাৰে। চ' মই ইয়াতে মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কওঁ, দেৱাংশ একচুৱেলি এইটো টাইমত সি ৰাতিটো ডে ওৱানৰ পৰাই শুইছিলে, সি এইটো টাইমত সি একচুৱেলি ৰাতি যিটো নেপ লৈছিলে সেইটো কুৱাইট লং আৱাৰ্ছৰ নেপ লৈছিলে, প্লাছ সি খোৱা টাইমিংটো আই থিংক ৰাতিৰ টাইমত সি দুবাৰে বিচাৰিছিলে, মোৰ যিমানলৈকে মানে মনত আছে সি দুবাৰতকৈ বেছি আজিলৈকে বিচৰা নাই। মানে হাঁ ডে টাইমত সি মিনিমাম 3টা সি 4টামান নেপ লৈছিলে আৰু ৰাতি খালি সি ফিডিং টাইমত সি নুঠে বাট ফিডিং বিচাৰে, এৰাউণ্ড দুবাৰে বিচাৰে, এৰাউণ্ড এটা সি 1 o'clock মানত বিচাৰিছিলে আৰু এটা সি ৰাতিপুৱা 3:30-4টামান বজাত সি এটা বিচাৰে। এতিয়া আমি কথা পাতিম প্ৰব্লেমছৰ ওপৰত আৰু সেইটোৰ চলিউশ্যনৰ ওপৰত আমি আজি এতিয়া কথা পাতিম। প্ৰব্লেমছ হৈ গ'ল আমাৰ ফাৰ্ষ্টটো এজ ইউজুৱেল হাংগাৰ, বেবী মানে প্ৰথমটো ভোকটো, ভোক লাগিলে বেবীটোৱে ডেফিনেটলি উঠি যাব বা বেবীটো মানে সাৰ পাই যায়, কাৰণ সিহঁতৰ পেটত ভোক, এইটো আমাৰ ডাঙৰ মানুহৰো হয়। আমি যদি আমাৰ যদি ভোক লাগে আমি জানো সাৰ নাপাওঁ, চ' ইট দ্য ছেইম থিং, বেবীৰ যেতিয়া ভোক লাগিব পেটটো যেতিয়া ফুল হৈ নাথাকে বেবী ডেফিনেটলি সাৰ পাই যায়। একচুৱেলি বেবীৰ কি হয়, গ্ৰ'থটো যে বাঢ়ি যায় সেইকাৰণে সিহঁতৰ হাংগাৰটো ভোকটো বাঢ়ি বাঢ়ি গৈ থাকে। এগেইন মাদাৰৰ কি হয়, মাদাৰে ছাপ্লাই যিটো কৰে প্ৰডিউচ পাৱাৰটো যিটো হয় সেইটো শ্লো ডাউন হৈ যায় এই টাইমটোত। বেচিকেলি কি হয়, ফাৰ্ষ্ট 3 months মাকে মানে ইমান মানে কমপ্লিটলি ব্ৰেষ্ট ফিডতেই থাকিব লাগে ফাৰ্ষ্ট 3 months। চ' কি হয়, বেবীটো অলৰেডি শ্বি ইজ টায়াৰ্ড, এই 3 মাহ ব্ৰেষ্ট ফিড দি কিনে শ্বি ইজ টায়াৰ্ড, নাও তাও আকৌ ছাপ্লাইটো ইনক্ৰিজ কৰিবটো লাগিব বিকজ বেবী ইজ গ্ৰ'য়িং ফাষ্টাৰ। চ' সেইটো কাৰণে কি হয়, বেবীৰো মানে সেই কানেক্টিভিটিটো মানে বেবীও বিচাৰে মাকেও ছাপ্লাইটো দিব নোৱাৰে, ডেট ৱেৰ দ্য প্ৰব্লেম এৰাইজ। মানে সেই টাইমটোৱে হ'ল মানে বেবীটোৱে মানে খাবলৈ নাপায়, ইট জাষ্ট এনেই চাক কৰি থাকে, নাথিং এলছ হি ইজ হেভিং, জাষ্ট এ গেছ মানে খাই আছে, বেবীৰ হাংগাৰটো ফিল নহয়, বেবী জাষ্ট ক্ৰেংকি হৈ যায় বিকজ সি চাক কৰি আছে মানে ফিডিং পোৱা নাই, তো বেবীটো মোৰ ক্ৰেংকি হৈ যায়, ডেটছ ৱেৰ সিহঁতৰ শ্লিপিংটোত ডিষ্টাৰ্বেঞ্চ আহি যায়। হেৰি কৰিব পাৰে, ছল্ভ কৰিব পাৰে, মই অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ হাউ টু ইনক্ৰিজ ইয়'ৰ ব্ৰেষ্ট মিল্ক ছাপ্লাইটো আপুনি কেনেকৈ বঢ়াব পাৰে, আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব এবাৰ। আগেইন মাকে যিমান পাৰে সেই বস্তু যিমান হোম ৰেমিডিজ হওক বা আপোনাৰ যদি আপোনালোকে আপোনাৰ পেডিয়াট্ৰিচিয়ানৰ লগত কনচাল্ট কৰি ল'ব, ফৰ্মুলা মিল্ক যদি খুৱাব দিয়ে আপোনাৰ বেবীটোক, দেন ফৰ্মুলা মিল্ক খুৱাব পাৰে, খুৱাই কিনে বেবীৰ একচুৱেলি হাংগাৰটো যদি আপোনালোকে কমাই দিয়ে দেন বেবী উইল শ্লিপ পিচফুলি। চ' ছেকেণ্ড পইণ্টটো হ'ল গ্ৰ'থ এক্সপাৰ্ট, মানে বেবীটো এইটো টাইমত গ্ৰ'থ হৈ যায়, বেবীটোৱে মানে অলপ ডাঙৰ হৈ যায়। চ' এনেকুৱা হয় কেতিয়াবা বেবীয়ে টু মাচ খাই দিয়ে, এট দ্য টাইম সিহঁতে মানে ইমান বেছি খাই দিয়ে সিহঁতৰ লং টাইমলৈকে পেটটো ভৰি থাকে, আৰু কেতিয়াবা এনেকুৱা হয় বেবীয়ে বহুত দেৰিলে নাখায় মানে, আৰু কেতিয়াবা এনেকুৱা হয় বেবীয়ে খায়েই আছে 1 ঘণ্টা ধৰি ফিডিং লৈয়ে আছে। বেচিকেলি কি হয়,
এই টাইম পিরিয়ডটোত মানে বাচ্চাৰ মানে ডিফাৰেণ্ট মুড চুইং মানে হৰ্মনেল চেঞ্জেছ যিটো আহে চ' সেইটোৰ কাৰণে কি হয় বেবীটোৱে মানে কি কৰিছে মানে এইটো আপোনালোকে মানে জাষ্ট বুজি পাব লাগিব বেসিক্যালি এজ এ মাদাৰ আপোনালোকে নিজেই বস্তুটো চাব লাগিব যে মোৰ মানে বেবীটোৱে এতিয়া কি বিচাৰিছে বেসিক্যালি এতিয়া বেছি বেবীয়ে মানে বহুত খেলিব বিচাৰিব কেতিয়াবা এনেকুৱা হয় বেবী মানে টু মাছ খেলিব বিচাৰে বহুত মানে সিহঁতৰ মানে প্লে টাইমিংটো বহুত লাগে সেই একৰ্ডিংলি আপোনালোকে প্লে টাইমিংটো বঢ়াই দিব লাগিব চ' বেবীৰ মানে গ্ৰ'থ টো অনুযায়ী আপোনালোকে এই টাইমিংখিনি গোটেইখিনি মিলাব লাগিব যিমান বেবীয়ে খেলিব তার বডিটো সিমান টায়ার্ড হ'ব এণ্ড সিহঁতে আৰামছে শুব পাৰিব সো দ্যাট ইজ দ্য ষ্ট্ৰেটেজি ৱাট ইউ কেন মেক শ্যৰ ইয়ৰ বেবি স্লিপস মানে টু ক'ব থাৰ্ড পইণ্টটো হ'ল মোৰ বেবীয়ে এইটো টাইমত ইট ইজ লেক অফ ষ্টিমুলেশ্যন বেসিকালি এইটোত কি হয় বেবীয়ে বহুত একটিভিটিজ কৰিবলৈ চেষ্টা কৰে দে বিকম মোৰ একটিভ দে ৱান্টেড টু প্লে দে ৱান্টেড টু লিচন মিউজিক আপোনাৰ কথা শুনিব সিহঁতে মানে ইণ্টাৰেক্ট কৰিব চেষ্টা কৰে এইটো ষ্টেজত ফ্লিপ অ'ভাৰ কৰে বেবিজবোৰে আপোনালোকে দেখে চাগে বহুত টাইম সিহঁতে নিজৰ টামি টাইমত থাকিব বিচাৰে চ' ইট ইজ লাইক বেবি টু বেবি ডিফাৰেণ্ট টাইপ অফ নেচাৰ্ছ বা একটিভিটিজ সিহঁতে নিজে গ্ৰ' কৰে সিহঁতৰ মাইণ্ডটোৱে কয় সিহঁতক কৰিবৰ কাৰণে সো এজ এ পেৰেণ্টছ এজ এ মাদাৰ মই স্পেচিয়েলি দেৱাংশৰ লগত একচুৱেলি আমি এনেকুৱা কৰিছিলোঁ দেৱাংশক মানে বেচিকেলি মইতো তাৰ লগত বহুত সময় খেলিছিলোঁ মই মানে বহুত খিলনাছবোৰ দি কিনে ইনফেক্ট পাপেটছবোৰ আছিলে মোৰ তাত সেই পাপেটছবোৰেৰে আমি পিকাবো খেলিছিলোঁ দেন আই ইউজ টু মানে এইটো টাইমত বেবীকটো আপোনালোকে বহুতে কভাৰ কৰিয়ে থয় মই কভাৰ্ছবোৰ খুলি দিওঁ তাক হাত ভৰি মাৰিব দিওঁ ইউ কেন ইনফেক্ট বেবীক এইটো টাইমত আপোনালোকে জিম সৰু জিম যিটো পোৱা যায় জিমত এৰি দিব বেবীয়ে টয়জত ভৰি মাৰিব হাত মাৰিব তাৰপিছত আপোনালোকে বেবীক এইটো টাইমত বাহিৰলৈ পাৰ্ক চাৰ্কলৈ ফুৰাবলৈ লৈ যাব পাৰে দেটছ দ্য ভেৰি গুড থিং বেবীয়ে বেলেগ এটা এনভাইৰমেণ্ট পাব যিটোত মানে হি হেজ টু গেট অফক'ৰ্চ এডজাষ্টো হ'ব লাগে এইটো হেৰিত চ' বেবী আগেইন সেইটো এডজাষ্ট হ'ব লাগিব দেন আপোনালোকৰ বেবীক মেটত মই বেচিকেলি দেৱাংশক আমি মানে মই বিচনা যেতিয়া তাক খুৱাই দিওঁ মই মানে তাক পুষ্ট কৰোঁ ৰোল অ'ভাৰ কৰিবৰ কাৰণে তো আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে ৰোল অ'ভাৰ কৰিব দিব পাৰে দেন তাৰ লগত মানে খেলা ষ্টাইলতে তাৰ ভৰিবোৰ চাইকেল কৰিব পাৰে দেন হাৰ হিজ লেগছ মানে বাচ্চাৰ বেবীৰ যিবোৰ হাত হয় ভৰি হয় সেইবিলাক মানে হেৰি কৰিব পাৰে আপুনি হিলাব পাৰে চ' দেট বাচ্চাৰ মাছলটোও ডেভেলপ হ'ব ডেটছ ৱেৰ এগেইন দেৰ তাৰপিছত আপোনালোকে বেবীটোক টামি টাইম দিব পাৰে টামি টাইম ইজ আ ভেৰি গুড থিং বেবীটোৰ নেকটোৰ যিটো এই পৰ্চনটো হয় বহুত ষ্ট্ৰং হ'ব তেতিয়া ডেটছ ৱেৰ সিহঁতৰ মানে সেই টাইমিংটোত বেবীয়ে বহুতখিনি মানে কি হয় বডিটো টায়াৰ্ড হৈ যায় চ' দেট দে উইল বেচিকেলি আপুনি স্লিপটো কাৰণে সিহঁতৰ বডিটোক অকণমান আপোনালোকে টায়াৰ্ডো কৰিব লাগিব চ' সেইটো এটা চ' ইউ এই ডিফাৰেণ্ট এক্টিভিটিজ আপোনালোকে বেবীটোৰ লগত ভাবি ভাবি ওলাব লাগিব একৰ্ডিং টু দ্য টাইম বেবীয়ে কেনেকুৱা টাইমিঙত আপোনাৰ উঠিছে কিছুমান বেবী যদি ৰাতি আপোনালোকৰ লগত খেলিব বিচাৰিছে ইউ হেভ টু ফাইণ্ড আউট দ্য আদাৰ ৱে মানে ৰাতি এতিয়া উঠিছে যদি আমি কি খেলিব লাগিব লাইক মিউজিক বজাই দিব বা ইউ কেন মেক আপ চাম ফেচেছ অৰ লাইক এইটো কাৰণ বাচ্চাই এতিয়া দেখা পায় আপোনালোকক চ' আপোনালোকে ফেচেছ বনাই কিনে বেবীক হহুৱাব পাৰে অল দিছ এক্টিভিটিজ বেচিকেলি আপোনালোকে কৰিব পাৰে আৰু মানে এইটো এটা আগৰ মেথড আছিলে যে খালি কথাই পাতি থাকিব লাগে নো কথাটোতো য়েছ টকিং ইজ ইম্পৰ্টেণ্ট বাট খালি কথাই পাতি থাকিব নালাগে লগতে বেবীটোৰ লগত আপোনালোকে খেলিবও লাগিব এক্টিভিটিজো কৰিব লাগিব বাহিৰলৈ ফুৰাবলৈও লৈ যাব লাগিব ডেটছ হাও কাৰণ আজিকালিৰ জেনেৰেশ্যনৰ বাচ্চাবোৰ আৰ মৰ এক্টিভ
সো সিহঁতৰ সেইটো কাৰণে আপোনালোকে সেই এক্টিভনেছটো আৰু এনকাৰেজ কৰিবৰ কাৰণে ইউ হেভ টু ডু অল ছাচ থিংছ। থাৰ্ড পইণ্টটো ইয়াতে প্ৰব্লেম এৰাইজ হয় বেচিকেলি বেবীৰ টোপনিটোত, উইচ ইজ টিথিং। মই অলৰেডি এইটোৰ ওপৰত এটা ভিডিঅ' কৰি থৈছোঁ, দিছ ইজ এ ভেৰি বিগ প্ৰব্লেম বেবীৰ হয়। বেচিকেলি এই টাইমটোৱেই মানে এনেকুৱা প্ৰব্লেম ক্ৰিয়েট কৰে বেবীটো। বেবী ইজ এ ভেৰি এট দেট টাইম বেবীয়ে বহুতখিনি চাফাৰ কৰে বেচিকেলি। চ' কি হয় এইটো টাইমত বেবীয়ে টিথিং টাইমত একচুৱেলি সিহঁতৰ যিটো গামছ হয় সেইটো বহুত পেইন কৰিব ষ্টাৰ্ট কৰে, এণ্ড যেতিয়া সিহঁতে টোপনি যায় খোৱা টাইমিংটোত মানে সেই বস্তুটো বেছি পেইন হয়। দেটছ হাউ ছাডেনলি সিহঁতে উঠি কিনে কান্দিব ধৰে বা হেৰি কৰে, কিটকিটাই থাকে। আদাৰ দেন দেট সিহঁতে যেতিয়া এক্টিভিটিজ কৰি থাকে বা খেলি থাকে বা হেৰি কৰি থাকে তেতিয়া সিহঁতে পাহৰি যায় সেই বিষটো, বিকজ ইটছ চুইট পেইন হয়, তো সেইটো কাৰণে সেইটো পাহৰি যায় সিহঁতে। বাট যেতিয়া শুই থাকে দেট ইজ দ্য টাইম ৱেৰ দে ৱেৰ আণ্ডাৰষ্টেণ্ড দ্য পেইন, মানে অ'কে মোৰ এই জেগাটোত পেইন হৈছে। চ' দেট ইজ আগেইন মানে অলপ সেই টাইম সেই পিৰিয়ডটো বেচিকেলি বহুত প্ৰব্লেমেটিক হয়। ষ্টিল ইউ কেন মেক শ্বিয়'ৰ নেচাৰেল প্ৰচেছ যিবোৰ ইউজ কৰিব পাৰে আপোনালোকে কৰিব পাৰে, এনিথিং ৰিলেটেড টু কিছুমানৰতো টেবলেটছ দি দিয়ে ডক্টৰে বা হেৰি কৰে, তো সেইটো আপোনালোকে কৰিব পাৰে। বাট আগেইন ইটছ এ নেচাৰেল প্ৰচেছ, অলপ সময় বেবীটো মানে কান্দিব, বাট আগেইন আপোনালোকে যদি লাহে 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 এনেকৈ লৈ কিনে থপথপাই দিয়ে বা মানে এনেকৈ কোচত লৈ অলপ ৰকিং টাইপ এনেকৈ এনেকৈ কোচত লৈ থাকে, দেন ডেফিনেটলি বেবী উইল শ্লিপ। ইটছ জাষ্ট পিৰিয়ড অফ লাইক ফিউ ছেকেণ্ডছ যিটো পেইন হয়, আদাৰ দেন দেট সেইটো ইমান বেছি দেৰিলে নাথাকে সেইটো মানে। ফোৰ্থ পইণ্টটো হ'ল ইলনেছ। দিছ ইজ লাইক এই টাইমটো এই পিৰিয়ডটোত বেবী মানে গা বেয়া হোৱা বহুত বহুত পচিবিলিটিজ থাকে এই টাইমটোত। বিকজ কি হয়, ফাৰ্ষ্ট টু থ্ৰী মান্থছ আমি বাহিৰলৈ বেবীটোক নিনিওঁৱে, থ্ৰী মান্থছৰ পিছত যেতিয়া আমি লৈ যাওঁ অকণমান এক্সপ'জাৰ দিওঁ বেবীটোক, চ' বেবীটোৱে কি হয় বেচিকেলি মানে ডাষ্ট চোৱা টাইপ হৈ যায় বা ডাষ্ট ডাষ্টৰ পৰাও হয় কেতিয়াবা। আৰু এনেকুৱা টাইমত কি হয় বেবীটোৱে চব বস্তু আঙুলিও মুখত দিয়ে, বিকজ সিহঁতৰ টিথ আহিব ধৰে, সিহঁতে য'ত ত'ত চুৱে বা কিছুমানে বেবী মানে চুই লয়। কোনোবা মানুহ আহিলে আপোনাৰ লগত ফ্ৰেণ্ডছ বা ফেমিলি আহিলে বেলেতৰা হাতেৰে যদি বেবীটোক চুই লয় তো বেবীটোৰ সেই জাৰ্মছটো পেটৰ ভিতৰত যায়, কাৰণ বেবীয়ে এইটো টাইমত আপোনাৰ ফিংগাৰ লিক কৰে বা ভৰিও লিক কৰে, বহুত বেবী যে এইটো টাইমত ভৰিও লিক কৰে। চ' কি হয় দেটছ ৱেৰ সিহঁতৰ মানে লেতেৰাটো পেটৰ ভিতৰত যায়, সেইটো কাৰণে কি হয় বেবী মানে পটি হয়, গেছ ফৰ্মেশ্যন হয়, পেট বেয়া হ'ব, মানে অল ছাচ থিংছ। চ' এট দিছ পিৰিয়ড অফ টাইম আপোনালোকে মানে যিমানখিনি হাইজিন মেইনটেইন কৰিব পাৰে সিমানখিনি ভাল হয়, বেবীৰ মানে এই গা বেয়া প্ৰচেছটো মানে ইমান নহয়। চ' দেট ইজ ৱেৰ আপোনালোকৰ বেবীটোক যদি আপোনালোকে লাইক বাহিৰলৈ লৈ গৈছে, ইমিডিয়েট অহাৰ পিছতে মুখখন ধুৱাই দিব, ৱাইপ কৰি দিব। মইতো দেৱাংশক মানে যেতিয়া আমি ফুৰাব লৈ যাওঁ, এজ চুন এজ আই চিট ইন দ্য কাৰ মানে গাড়ীত বহিয়ে মই মানে ৱেট ৱাইপ চুলাই কিনে তাৰ হাত ভৰি মুখ চব মানে হেৰি কৰি দিছোঁ। ইনফেক্ট কেতিয়াবাতো মই টি শ্বাৰ্টো তাৰ চেঞ্জ কৰি দিছোঁ মানে, বিকজ মষ্ট অফ দ্য টাইম মই মলছতে তাক লৈ গৈছিলোঁ, কাৰণ মই গুৱাহাটীত থাকোঁ। তো গুৱাহাটীত মানে হাইজিনটো আপোনালোকে যিমানখিনি মেইনটেইন কৰিব সিমানখিনি বেবীটোৱে মানে এই বেমাৰটোৰ পৰা বেচিকেলি দূৰত থাকিব। চ' হাইজিন ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট ডিউৰিং দিছ টাইম। তাৰপিছতো যদি আপোনাৰ বেবীৰ যদি গাটো ভাল নহয়, মানে বহুতে এইটো টাইমত হোম ৰেমেডিজ দিবলৈ চেষ্টা কৰে, স্পেচিয়েলি মানে আমাৰ মাহঁতে বা হেৰি আমাৰ মানে হোম ৰেমেডিজ আমি দিবলৈ বহুতখিনি চেষ্টা কৰোঁ। চ' আই থিংক মই মোৰ ফালৰ পৰা ছাজেশ্যন হয় নো ইউ শ্বুড নক দ্য ডক্টৰ, মানে এইটো টাইমত যদি বেবীৰ গাটো সঁচাকৈ বেয়া হৈ আছে আপোনালোকে ডক্টৰৰ ওচৰত যোৱাটো বহুত ইম্পৰ্টেণ্ট হয় এট দিছ পিৰিয়ড অফ টাইম। ডক্টৰৰ যিখিনি মেডিচিন হ'ব সেইখিনি চাগে আপোনালোকৰ সোনকালে বেবীটোক ৰিকভাৰ কৰিব। দেটছ হাউ বেবী এটলিষ্ট ৰিলেক্স ফিল কৰিব এণ্ড বেবী উইল গেট এ গুড প্ৰপাৰ শ্লীপ
মানে সো দ্যাটস ওয়ে দ্য হোল কমপ্লিট এজেন্ডা ইজ আর মানে সো ফিফথ পয়েন্টটো আমার হল আদার রিজনস আদার রিজনস মই এইটো কাৰণে কৈছোঁ ইয়াতে বিকজ মোৰ আগৰ যিবোৰ আমাৰ প্ৰব্লেমছ আছে মানে সেইবোৰ মানে ইয়াতে কেৰি ফৰৱাৰ্ড হয় লাইক বেবীৰ আপোনাৰ এইটো টাইমত ফাৰ্ষ্ট থিং হাংগাৰটো বেবী যদি ভোক থাকে ডেফিনেটলি বেবীৰ বেবী টোপনি নাহিব বেবীৰ ডাইপাৰ ইছ্যুটো ইটছ এ ভেৰি কমন ইছ্যু বেবীৰ যদি ডাইপাৰটো অ'ভাৰফ্ল' হৈ গৈছে বা বেছি টিটি আছে বা কাপোৰ যদি আপোনালোকে ইউজ কৰিছে যদি ক্লোথ নাপকিনটো গোটেই একদম টিটি গৈছে অল চাচ থিং ৰেচেছ আহে বা কিবা আহে চ' সেইটো কাৰণে ডাইপাৰ ইছ্যুটো আছে আপোনালোকৰ থাৰ্ড থিং বেবীৰ প্ৰব্লেম হয় বেবীৰ গেছ প্ৰব্লেমৰ কাৰণেও বেবী শুব নোৱাৰে তাৰপিছত আপোনাৰ পটি প্ৰব্লেম হয় বেছিকেলি পটি নহ'লে বেবীৰ যদি বহুত দিনলৈ পটি হোৱা নাই পেটটো ফুলি থাকে বা হেৰি কৰি থাকে সেইটো কাৰণেও বেবী শুব নোৱাৰে দেন আপোনালোকৰ ফৰ্মুলা মিল্ক যদি আপোনালোকে খুৱাইছে বেবীৰ এইটো ফৰ্মুলা মিল্ক বেছি সোনকালে ডাইজেষ্ট নহয় বেবীৰ চ' সেইটো কাৰণে সেইটো এনাদাৰ এটা ইছ্যু হ'ব পাৰে আগেইন দ্য এনভাইৰমেণ্ট এণ্ড দ্য ৱেডাৰ এনভাইৰমেণ্টটো চেঞ্জ হ'লেও হয় ৱেডাৰ বিকজ আমি ৱেডাৰটোৰ চেঞ্জ হোৱাৰ লগে লগে আমি বেছি কাপোৰ দি দিওঁ বা কম কাপোৰ পিন্ধাওঁ বা বেছি ফেন চলাই দিওঁ এ চি দি দিওঁ চ' অল চাচ থিং মিলি কিনে বেবীৰ মানে টোপনিটোত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে চ' দেটছ হাও সেইখিনি আপোনালোকে চাই চিটি মানে গোটেইখিনি চোৱাৰ পিছত আমি এজ এইখিনি মোৰ প্ৰিভিয়াছতে আমি কথা পাতি থৈছোঁ চ' এইখিনি চোৱাৰ পিছতেই বেবীৰ টোপন আপোনালোকে এইবোৰ গোটেই পইণ্টছ বেচিকেলি চাব লাগিব চ' ইয়াতে মই এটা একচুৱেলি আমি মানে দেৱাংশৰ লগত কৰিছিলোঁ আমি মানে পাৰ্টিকুলাৰলি এখন ৰুটিন ছেট কৰিছিলোঁ দেৱাংশৰ লগত চ' সেইটো মই ভাবোঁ যে চব পেৰেণ্টছে যদি কৰিব পাৰে উইচ ইজ ভেৰি গুড কাৰণ আজিকালি কি হয় আমি উই অল ন' উই অল আৰ বিজি বেচিকেলি আমাৰ ৱৰ্কিং মাদাৰ্ছেওটো বহুত কামত যায় বা হেৰিত যায় চ' সিহঁতৰ তাতো টাইম নাথাকে পেৰেণ্টছ ফাদাৰৰ ওচৰতো টাইম নাথাকে তো ঘৰত যোন হেল্পাৰ থাকে তাইক ইমানখিনি ৰুটিন ৱাইজ কাম কৰে নকৰে দেট ইজ এগেইন এ কুৱেশ্যন মাৰ্ক বাট ন' আপুনি মেক শ্যৰ এজ এ মাদাৰ ইউ হেভ টু বি ভেৰি মেক শ্যৰ ইন দিছ পাৰ্টিকুলাৰ থিং যে আপুনি এটা বেবীটোৰ ৰুটিন ছেট কৰে ৰুটিনটো এইটো আপোনাৰ হ'ব নালাগে বেচিকেলি ইটছ ফ্ৰম দ্য বেবী ছাইড আপোনাৰ বেবীটোৱে কোনটো ৰুটিন ফ'ল' কৰি আছে সেই ৰুটিনটো জাষ্ট কেইদিনমান আপুনি আপোনাৰ বেবীটোক এনালাইজ কৰি কিনে গম পাব চ' আপুনি একৰ্ডিংলি এটা এখন ৰুটিন বনাই দিব পাৰে লাইক কি হয় কেতিয়াবা বেবীটো সোনকালে উঠিব কেতিয়াবা দেৰিকৈ উঠিব চ' কি হয় মানে আপোনালোক কাৰোবাৰ কোনোবা যদি ৱৰ্কিং পেৰেণ্টছ থাকে অফিচ যাবলৈ দেৰি হৈ যায় কিবা হৈ যায় বাট অন ইয়'ৰ এবচেণ্ট চ' দেট ইয়'ৰ হেল্পাৰ উইল হেল্প ইউ আউট সেইটো ৱেত আপোনালোকে এই ৰুটিনটো ছেট কৰিব লাগিব চ' এই ৰুটিনটোত আমি যিটো কৰিছিলোঁ ফাৰ্ষ্ট থিং কি আছিলে দেৱাংশে একচুৱেলি ফাৰ্ষ্ট থিং কি কৰিছিলে আৰ্লি ৰাইজ দেৱাংশে ৰাতিপুৱা বেচিকেলি কেতিয়াবা ফ'ৰ অ' ক্লক বা কেতিয়াবা ফাইভ অ' ক্লক সি সাৰ পাই যায় সাৰ পাই গ'লে মানে কি হয় সি মোক ফিড এটা বিচাৰে ফিডটো বিচৰাৰ পিছত সি একটিভ হৈ যায় তো মই সেইটো টাইমত তাক বাহিৰলৈ লৈ গৈছিলোঁ লৈ গৈ কিনে জাষ্ট মানে এনেকৈ ঘূৰাই ফুৰাওঁ অকণমান ৱক লওঁ তাক লৈ কিনে ফ্ৰেছ এয়াৰ বেচিকেলি সেইটো টাইমত বহুতখিনি ভাল বতাহ আহে এৰাউণ্ড ছিক্স অ' ক্লক ইন দ্য মৰ্ণিং তো ৰাতিপুৱা ছটামান বজাত মই তাক লৈ যাওঁ বাহিৰত ফুৰাওঁ অকণমান ৰ'দটোও ওলাওঁ নোলাওঁকৈ ওলাই চ' মই ৰ'দটোও দিওঁ তাক দি কিনে অকণমান দেৰি ঘূৰাওঁ তাৰপিছত আগেইন তাক লৈ আহোঁ ভিতৰত আহি কিনে মই ফিডটো দি দিওঁ ফিডটো দিয়াৰ পিছত সি অট'মেটিকেলি শুই যায় ফৰ টু আৱাৰ্ছ কেতিয়াবা তিনি ঘণ্টাৰ এটা সি নেপ লৈ লয় চ' সেইটো মানে আমি বুজি পাইছিলোঁ যে অ'কে সি এইখিনি সময়ত শুৱে দেন তাৰপিছত সি
উঠি কিনে তিনি ঘণ্টাৰ পিছত যেতিয়া উঠিব আগেইন হি মানে মানে ফিডিং এটা দিওঁ। দিয়াৰ পিছত আমাৰ মানে উই মালিশ কৰোঁ তাক, তাৰপিছত আমি গা ধুৱাওঁ। মানে মই ইট ইজ মানে সেই দিন মানে বেবি দেৱাংশ যেতিয়াৰ পৰা জন্ম হৈছে তেতিয়াৰ পৰা আমি যেতিয়া বেবি হৈ আছিলে সেই বেবিৰ পৰা টিল নাও নাও হি ইজ 13 মান্থছ অল্ড এতিয়ালৈকে আমি মানে এই বস্তুটো ফলো কৰি আছোঁ। লাইক তাক ডেইলি আমি মালিশ দিওঁ, তাৰপিছতে তাক গা ধুৱাওঁ আমি, উইচ ইজ লাইক 11:30 ৰাতিপুৱাৰ 11:30-12 বজাৰ ভিতৰত মই এই কামটো কৰি দিওঁ। লাইক তাক মালিশ দি কিনে তাক 12 বজাৰ ভিতৰত মই গা চা ধুৱাই দিওঁ। চ' এগেইন 12 বজাত যেতিয়া সি গা ধুই লয় তাৰপিছত তাক মই ফিড দি কিনে আগেইন চব ৰিলেক্স হৈ যায়, কাৰণ সিহঁতে এটা ৱাৰ্ম ৱাটাৰত বাথ লয়, মালিচ লয়। চ' সিহঁতৰ বডিটো অলৰেডি মানে টায়াৰ্ড এণ্ড ৰিলেক্স ফিল কৰে বহুতখিনি। চ' দিছ গ' ফৰ এ শ্লীপ মানে সেইটো টাইমত, তো সি মিনিমাম 2 ঘণ্টাৰ এটা শ্লীপ লৈ লয় সেই টাইমটোত। তাৰপিছত সি উঠে, উঠি কিনে আগেইন ফিড লৈ কিনে সি এক্টিভ হৈ যায়। চ' সি প্লে মানে তেতিয়া মোৰো খোৱা টাইমিং হৈ যায়, ময়ো ভাত খাওঁ, দুপৰীয়া লাঞ্চ কৰোঁ। চ' সি মানে মানে আইতা ককাকৰ লগত খেলিব ধৰে। চ' এটলিষ্ট সি মানে এক্টিভ হৈ যায় সেই টাইমটোত, খেলিব ধৰে। দেন এগেইন তাক ফিড দি আমি খুৱাই দিওঁ। দেন ইভিনিঙলৈকে সি ইভিনিং সি এক্টিভ হৈ যায়, খেলিব ধৰে। নন্দন যেতিয়া অফিচৰ পৰা আহে তেতিয়া সি নন্দনৰ লগতো খেলিব ধৰে। চ' দেটছ হাও বেচিকেলি বেবী মানে শুই কিনে উঠাৰ পিছত চবেই জানে, চব ইনফেক্ট আমিও যেতিয়া শুই কিনে উঠোঁ আমাৰ মানে এক্টিভটো বাঢ়ি যায়, মানে এটা ডিফাৰেণ্ট লেভেললৈ বাঢ়ি যায়। চ' দেটছ হাও মানে তো তেনেকুৱাকৈ আমি মানে কৰিছিলোঁ। চ' বেচিকেলি কি হয়, আমি মানে তাক একদম ৰুটিন এটা, তাৰ যিটো ৰুটিন আছিলে সেই ৰুটিনটোতে মই অকণমান অল্টাৰেশ্যন কৰিছিলোঁ। লাইক মই ধৰক এতিয়া যদি তাক মানে মই খোৱাব লাগে, মেবি আৱাৰ বিফৰ মই খোৱাই কিনে তাৰপিছত তাক ফুৰাবলৈ আবেলি বা এনেকৈ ৰাউণ্ড এটা ল'বলৈ লৈ যাওঁ, সেইটো মানে অকণমান চেঞ্জেছ এটা আনিছিলোঁ। আদাৰ দেন দেট তাৰ যিটো ৰুটিন হয় আমি সেই ৰুটিনটোৱে কভাৰ আপ কৰিবলৈ চেষ্টা কৰিছিলোঁ। ৰাতি ইনফেক্ট ৰাতিও তাক মানে আমি স্পঞ্জ কৰাই কিনে, প্ৰপাৰলি স্পঞ্জ কৰাই, মালিচ দি কিনে স্পঞ্জ কৰাই কিনে খুৱাইছিলোঁ। চ' দেট মানে তাৰ নেকটো যিটো হয় সেইটোত কোনো ডিষ্টাৰ্বেঞ্চ নহয়, সি প্ৰপাৰ শ্লীপ এটা যেন ল'ব পাৰে আমি সেইটোত বেছি ইণ্টাৰেষ্টেড আছিলোঁ। মোৰ ইয়াতে ছেকেণ্ড পইণ্টটো হ'ব, একচুৱেলি আমি মানে এই বস্তুটো বহুতখিনি মানে ফলো কৰিছিলোঁ ফাৰ্ষ্ট ইনিচিয়েল ষ্টেজত। মই এইটো কওঁ মানে ৰিড এণ্ড চাইন বুলি কওঁ, এই এই পইণ্টটোত কণ্টেণ্টটোক মই ৰিড এণ্ড চাইন বুলি কিনে ক'ম। বেচিকেলি আমি কি কৰিছিলোঁ এইটো টাইমত, যেতিয়াই মই তাক খুৱাই দিওঁ, দেৱাংশক মই যেতিয়াই খুৱাই দিওঁ, একজেক্টলি 1 আৱাৰ 1 ঘণ্টাৰ পিছতে সি মানে মানুহটো মানে এনেকৈ এবাৰ এইফালে চাব, এবাৰ সেইফালে চাব, চাই কিনে সি যদি মানে মুখ দেখা নাপায় সি মানে সাৰ পাই বহি যায় মানে। চ' মানে মই সেই টাইমটোত কি কৰিছিলোঁ, আই মেক শ্যৰ মানে আই ডোণ্ট ন' মানে এনেকুৱা কাৰ আপোনালোকৰ পেৰেণ্টছ মানে বহুতৰ শুনিছোঁও কিছুমানৰ ডিফাৰেণ্ট মানে চাইন আছে, বাট মোৰ দেৱাংশৰ লগত এইটো চাইন এনেকুৱা আছিল, একজেক্টলি 1 ঘণ্টাৰ পিছত সি সাৰ পাই যায়। আৰু সাৰ পাই যোৱাৰ পিছত মই যদি সেই টাইমত যদি মই সেই টাইমটো মেবি 1 মিনিট যদি মই মিছ কৰি দিওঁ, দেট মিনছ আই উইল লুজ মানে হিজ শ্লীপ আৰু মানে। চ' কি হৈ যাব, সেই 1 মিনিটটোত যদি মই তাতে এভেইলেবল নাথাকোঁ সি উঠি কিনে এক্টিভ হৈ যাব এণ্ড সি খেলিব ষ্টাৰ্ট কৰি দিব। চ' হোৱাট আই ডু মানে বেচিকেলি মই এই টাইমটো বহুতখিনি মানে মেইনটেইন কৰি কিনে মই সেই জেগাটোতে থাকিছিলোঁ। মানে 1 ঘণ্টা হোৱাৰ লগে লগে মানে সি মানে যেতিয়া ইফাল সিফাল কৰিব ধৰে, ইডাৰ সি মানে ফিডৰ কাৰণে বিচাৰে বা ইডাৰ সি কি তাক মানে এনেকৈ জাষ্ট অকণমান এনেকৈ থপ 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 মাৰি দিব লাগে, বা ইডাৰ সি মানে মই তাৰ মোৰ যিটো গাৰ ৱাৰ্ম হয়, মাদাৰ মাকৰ যিটো বডিৰ ৱাৰ্ম হয় সেইটো বিচাৰে কেতিয়াবা বেবীৰ যে, চ' সেইটো সি বিচাৰে কেতিয়াবা। চ' ইট ইজ লাইক
অল টুগেডাৰ চ' কেতিয়াবা সি মোক পৰা খাবলৈও বিচাৰে চ' হোৱাট আই ডু মই ফিড দিওঁ তাক কেতিয়াবা তো কেতিয়াবা মই এনেকৈ জাষ্ট লাহে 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 থাপ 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 মাৰি দিলে হিট শুই যায় চ' বেচিকেলি কি কৰিছিলোঁ মই এই টাইমটোত মই তাৰ লগতে থাকিছিলোঁ চ' ডেট আই ডোণ্ট মিছ ডেট পইণ্ট মানে সেই এক মিনিট যদি মই মিছ কৰি যাওঁ আই উইল লুজ হিজ এণ্টায়াৰ শ্লীপ মানে মই ডিষ্টাৰ্ব কৰা টাইপ হৈ যাব চ' সেইটো আপোনালোকেও এই চাইনটো মানে বেচিকেলি আপোনাৰ বেবীৰ যদি কিবা আছে আপোনালোকে অকণমান ফ'ল' কৰিলে গম পাই যাব বেবীৰ কি এনেকুৱা চাইন আছে চ' ডেট আপোনালোকে সেইটো ৰেক্টিফাই নিজৰ পৰা কৰিব পাৰে থাৰ্ড পইণ্টটো মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰোঁ প্লিজ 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 যি হৈ যাওক যিমান যি হৈ যাওক ডোণ্ট ব্ৰেক দেয়াৰ ৰুটিন যদি আপোনালোকে ৰুটিনটো ব্ৰেক কৰে ইট ইজ গোইং টু ডিছকমফৰ্ট ইয়'ৰ বেবী যদি আপোনালোকে ব্ৰেক নকৰে ইয়'ৰ বেবী ইজ ভেৰি মাচ হেপ্পী ভেৰি মাচ কমফৰ্টেবল মই দেৱাংশৰ লগত দেখিছোঁ মই দেৱাংশৰ লগত এই বস্তুটো কণ্টিনিউ কৰিছোঁ মোক মোৰ ফ্ৰেণ্ডছ বা মোৰ ফেমিলিজে কয় কি না তই বেছি তাৰ লগত লাগি থাক বেছি হেৰি কৰি থাক নো বাট মই তাক দেখিছোঁ মানে হি ইজ ভেৰি হেপ্পী ভেৰি এক্টিভ ভেৰি হেলডি চ' অল চাচ থিং মই তাৰ ওপৰত দেখিছোঁ চ' সেইটো কাৰণে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে প্লিজ আপোনালোকে যদি এখন ৰুটিন ছেট কৰিছে ডোণ্ট ব্ৰেক দেট ৰুটিন এজ মাছ এজ ইয়'ৰ বেবি শ্লীপ এজ মাছ এজ দে আৰ হেপ্পী চ' যিমান আপোনাৰ বেবীটোৱে শুব সিমানখিনি সি হেপ্পী হ'ব সিমানখিনি এক্টিভ হ'ব সিমানখিনি সি এনজয় কৰিব তাৰ মোমেণ্টটো সেই মোমেণ্টটো ইনফেক্ট আপোনালোকেও বেবীটোৰ লগত এনজয় কৰিব সি হাঁহিব ফূৰ্তি কৰিব খেলিব আপোনালোকৰ লগত আপোনালোকেও সেই লাইফ টাইমটো এনজয় কৰিব চ' ডেটছ ৱাই আই এম টেলিং ইউ প্লিজ ডো নট ব্ৰেক দ্য ৰুটিন পইণ্টটো হ'ল বেবীটো এই টাইমটোত বেচিকেলি কি হয় বেবী দে আণ্ডাৰষ্টেণ্ড দ্য ডে এণ্ড নাইট ইউ হেভ টু মেক দেম আণ্ডাৰষ্টেণ্ড অকণমান সিহঁত কনফিউজেড বাট ইউ হেভ টু মেক দেম আণ্ডাৰষ্টেণ্ড এজ এ পেৰেণ্টছ আমি সিহঁতক বুজাই দিব লাগিব যে বেবীটোৰ ৰাতি হৈছে নে দিন হৈছে এই টাইমিংটো বেচিকেলি আমি বেবীটোক বুজাই দিব লাগিব চ' এইটোত বেচিকেলি কি হয় বেবীটোৱে যদি ডে টাইমত শুই থাকে যিমানকি আপোনালোকে কাৰ্টেন টানি দিয়ক যিমানকি পৰ্দা লগাই দিয়ক যিমানকি যি কিয় নহওক দৰ্জা বন্ধ কৰি দিয়ক এটা নেচাৰেল ছাউণ্ড এটা আহে গাড়ীৰ হ'ব বা মিস্ত্ৰী ঘৰৰ ওচৰত যে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে মিস্ত্ৰীৰ আৱাজ পাব এনেকৈ মানে বেবীটোৱে আৱাজ এটা নেচাৰেলি পাই থাকে চ' একাষ্টম হৈ যায় বেবীটো চ' এক সেই একাষ্টমটো কৰাটো বেচিকেলি উইচ ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট ৰাতি হ'লে আগেইন এজ এ ছেম প্ৰচিজাৰ ৰাতি হ'লে মিউজিক মানে একদম কাম কোৱাইট একদম সেনেকুৱা হৈ যায় চ' আপোনালোকে সেই টাইমটোত বেবীক ছফ্ট মিউজিক এটা গাই কিনে খুৱাই দিব চ' ডেট বেবী শ্লীপ ভেৰি পিচফুলি লাইটছ অফ কৰি দিব ডে ওৱানৰ পৰা যদি আপোনালোকে এইবোৰ ফ'ল' কৰে লাইক ৰাতি লাইট অফ কৰি দিব চ' বেবী আণ্ডাৰষ্টেণ্ড অ'কে এতিয়া ৰাতি হৈছে মই এতিয়া শুব লাগে ডে টাইমত নেচাৰেল লাইট এটা আহিয়ে থাকে চ' সেইটো কাৰণে ইমানখিনি বেবীটোৱে আণ্ডাৰষ্টেণ্ড কৰিব যে এতিয়া ডে টাইম হয় মই সৰু সৰু শ্লীপ ল'ব লাগে বা মই ইমানখিনি ইমান ঘণ্টাহে মই শুম এইটো বেবীটোৱে নিজৰ মতেৰে বুজি পাব চ' আপোনালোকে জাষ্ট অকণমান শ্লাইটলি হেল্প কৰিব লাগিব টু মেক দেম আণ্ডাৰষ্টেণ্ড মানে এই পিৰিয়ডটো বেচিকেলি চ' এই কণ্টিনিউটিটোত যদি আপোনালোকে মেইনটেইন কৰিব পাৰে ডেফিনেটলি আপোনাৰ বেবীটোৱে প্ৰপাৰ শ্লীপ ল'ব এণ্ড দে উইল বিকাম মোৰ হেলডিয়াৰ মোৰ এক্টিভ মানে হ'ব আপোনাৰ বেবীটো বেচিকেলি একচুৱেলি মোৰ ভিডিঅ'জবোৰ বেচিকেলি কি হয় মই মানে যিমানখিনি পাৰোঁ মোৰ নলেজটো মোৰ যিখিনি এক্সপিৰিয়েঞ্চ হয় মই সেইখিনি গোটেই দিবলৈ চেষ্টা কৰোঁ মে বি মোৰ পইণ্টছবোৰ হয়তো কিবা ইফালৰ পৰা ইফাল হ'ব পাৰে ইনফেক্ট মোৰ কেতিয়াবা কি হয় মোৰ অসমীয়াটো বৰ এটা ভাল নহয় মানে চ' মে বি মই কিছুমান ৱৰ্ডছ ইংলিছত বেছি ইউজ কৰিব চেষ্টা কৰোঁ চ' আপোনালোকে যদি কিবা বুজি নাপায়
পায় বা কিবা আপোনালোকে ভাবে যে মানে এইটো বস্তু আমি বুজি পোৱা নাই, আপোনালোকে মোক কমেণ্ট কৰিব পাৰে বেসিক্যালি। আৰু যদি এনেকুৱা হয় যে মই এইখিনি বস্তুৰে ফেস কৰিছোঁ কাৰণে মই আপোনালোকৰ লগত এইখিনি শ্বেয়াৰ কৰিব পাৰিছোঁ, বাট দেৰ আৰ ডিফাৰেণ্ট মাদাৰ্ছ, আপোনালোকেও চাগে বেলেগ কোনো বেলেগে বেলেগ বেলেগ কিবা কিবি মানে হেৰি কৰি আহিছে, গম পাই আহিছে, বা আপোনালোকে কিবা এনেকুৱা ডিফাৰেণ্ট প্ৰচিজাৰ এটা বা ডিফাৰেণ্ট এক্টিভিটি এটা পাইছে আপোনাৰ বেবীটোৰ লগত, তো আপোনালোকে আমাৰ লগত শ্বেয়াৰ কৰিব পাৰে, উইচ ইজ এ ভেৰি গুড পইণ্ট। এই কমিউনিটিৰ লগত যদি আপুনি শ্বেয়াৰ কৰে তো আদাৰ মাদাৰ্ছ উইল বি মোৰ এক্টিভ যোনে এইটো মানে ফেচ কৰা নাই, চ' সেইটো কাৰণে। চ' প্লিজ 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 ভিডিঅ'টো চাব, কমেণ্ট কৰিব, এণ্ড ষ্টে চেফ, ষ্টে এট হোম। Thank you. Bye-bye.